يا هيمالايا قلعة بلوك لك هيمالايا قلعة بلوك تو نساو هاي يا هيمالايا قلعة بلوك هاي قلعة بلوك فلا قلعة بلوك دو تاسي يا فلا تاسي يا فلا تاسي يا دو تاسي يا دو تاسي عرو تاسي دو تاسي دو تاسي عرو فلا تاسي اخ تو قلي مال دو هاو يا كزاب مربلا يحين جاو خربا بوي اما زقا بوي جاو هيا ইফালে আছে ঠেকিয়া বচিয়া বাক এলহা আছে ঠেকিয়া বচিয়া বাক আর আমলা এ এ এ এই যে জিচু বড় ঘর আছে ঘর মানে তার বাউন্ডারি এ বাউন্ডারি তো ঠেকিয়া বচিয়া বাক তো আছে যেমন ডাঙা এক সেফটি দিব দিছি ইও সে গেল মাল মাগুর আছে অহমর রাজ্যিক সিরেহানা আর উদ্যান জিয়ান হক আমি রাচি পয় মর্নিং মর্নিং এনেক সিরেহানা চাবা বলে পরিয়াল তো সকলে গুছি আইছো এ টু জেড দেখাম বলে সিরেহানা যদি আপনারা চাই আর কেন লাগে কমেন্ট বক্স করবে না পারে আগতে কইছো নমস্কার অন্য এটা ভিডিওলৈ পুনৰবাৰ জনাইছোঁ গমে পাই মোক যোৱা ভিডিঅ'টো আমি অকল গেলোঁ মহামিত্ৰীন যে গ'লোঁ নগাঁও আৰু নগাঁৱৰ পৰাই আমি তাতে একদিন থাকিলোঁ আৰু থাকি কেনে আমি বৰ্তমান আহি আছোঁ চিৰিয়াখানা পালোঁ আৰু চিৰিয়াখানাত মানে আমি এয়া চিৰিয়াখানা পালোঁ এয়া চিৰিয়াখানাৰ চৌহাৰত যে আমি টিকেট কাটিব গৈছোঁ এইবাৰ টিকেট কাটিব তাৰমানে আৰু মোৰ মানে ভিডিঅ' বনাইছোঁ আৰু উপায় নাপায় বৰ্তমান আমাৰ মাথা বিষ চকু টকু জ্বৰ পূৰা জ্বৰ গা আছে জ্বৰ মানে মোৰ কথা ক'বাৰ ইচ্ছাই নাই বা আগ্ৰহো নাই আৰু আছোঁ হ'লেও তাৰ মাজতে মানে অলপমান লাহে লাহে লৈ কৈ কৈ যাই থাকিম মাত্ৰ বেয়া চেয়া নাপাব মাত্ৰ একেবাৰে সৰু মোৰ মানে জ্বৰ মাথাৰ বিষ কাহ পান লগা চব হৈছে আমি টিকেট চিকেট কাটিব গৈছোঁ টিকেট কাটি কেনে আমি ইফালে যাবলৈ আমি পিছে চিৰিয়াখানাত বৰ্তমান পৰিয়ত কি কিনো আছে আমি গমেই পাওঁ চিৰিয়াখানাত বিক্ৰী কৰিছে চৰকাৰে বেলেগ তাত কি এই যে বৰ্তমান আগতে বহুত কিবা কিবি নাছিল এই যে বৰ্তমান আছে নে নাই ধৰক আমি চাব যাওঁ তাৰমানে এই যে ভিতৰত টিকেট চিকেট কাটিলোঁ এয়াৰ টিকেট লগতে আহিছে আমি কাটি অঁ টিকেট আনিলে বিয়া দিবি অঁ আছিল টিকেট আনিলোঁ এই টিকেটখানটা দিব লাগব টিকেট চিকেট কাটি সোমাই আহিলোঁ আৰু সোমাই এনেকৈ মানে যে ৰাস্তা আছে যে সৰু সৰু এই ৰাস্তাটোতে আমি মানে পৰিয়ালটো আৰু গোটেইকেইটা এনেকৈ যাই আছোঁ কোনে ক'ত কি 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 আছে আৰু তাতে আমি জাষ্ট আছোঁ আৰু মানে আছে পূৰা বেয়া হৈ গৈছে উফ মানুহ বহুত আছিলোঁ আমি সেইফালে যাম এতিয়া আৰু সেইফালে যাই যাই দেখা পাম আৰু কি আছে কিন্তু আৰম্ভণি কৰিছোঁহে মানে কোনে ক'ত কি কি আছে চাব পাৰে মানে এতিয়া বান্দাৰ বাঘ বোলে কোন কোন নম্বৰ কোনটো নম্বৰত আছে তই সেইটো চাব পাৰে যেনেকুৱা মানে বাঘ চাব লাগিলে ইমান নম্বৰত যাব লাগিব ইমান নম্বৰত যাব লাগিব ইমান নম্বৰত যাব লাগিব এনেকৈ গৈছে তেনেকুৱা আৰু পৰিয়ালকৈ মানে মানে এইটো কি চৰে পাৰে যে ক'ব চোন এইটো কি চৰে চা মানে এইটো মালটো খুচাব বিচাৰে এইটো কি বিচাৰে আৰু এইটোৱে কিবা এই আৰু মালিক দেখা এতিয়া কৰিলে মানে নকয় বেলেগ কিবা কয় মানে চৰে মানে বেলেগ বেলেগ মানে ৰাস্তা থোৱা আছে এইটো চাওঁ এইটো এটা দৰিক সোণোৱালী দৰিক মানে চবকেইটা নাম নাম লিখি থোৱা আছে কোনোবা যে নাজানে নহয় নাম লিখি থৈছে এই চাই পোৱালিকেইটাক চাওঁ সেইটো মানে পোৱালি অ' বিৰাট আটা পাৰে ইয়াতে এনে বিৰাট আটা পাৰে কাডাল থাকে অঁ এনে এটা বেছি এনে বিৰাট আটা পাৰে ইয়াৰ শগুনৰ এটা গুণ আছে বোলে শগুন যেমন বগা শগুন মানে মানে ইমান বগা নহয় মানে নাম চাম লিখি থোৱা আছে বগা শগুন এয়া বগা শগুন বগা গ'ল আৰু সেইফালে বহুত কিবা কিবি আছে তাক চাই আছোঁ মানে গোটা মখা দেখাব লাগে ভিডিঅ'টো বিৰাট লাম্বা হ'ব ক'ত কিবা কিবি দেখাম কিবা কিবি নাথাকাম আৰু কি বাইছো নামটো লিখা নাই বাই ব্ৰইলাৰ কিয় হেই ইফালে কিবা এটা বস্তু আছে কিয়ে নাও নাও চৰে আইচা মানে মালে খুৰে আছে সৰু সৰু চৰে এই কিবা আটা চিন্তা বহুত গৈছে চা নাম চাম বৰাকা লৈছোঁ কোনো নাজানে নাম চাম লিখি থোৱা আছে বৰাকা চৰাইকেইটাৰ কি কি নাম আছে তাৰমানে ইয়াতে পক্ষীগৃহ আৰু পক্ষীগৃহৰ এইফালে চব লিখা আছে যে চব পক্ষী যিখিনি যিখিনি যিবিলাক পক্ষী আছে সেইবিলাক পক্ষী মানে ইফালে আছে আৰু ইফালে যাব লাগিলে আমি মানে চাব যাব লাগিব মইনে মানে পক্ষীলা নাচায় পক্ষী চক্ষী চাবি নে তই আমি চাওঁ
هاي بدار بصوغ لها ما تواس ها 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 فالوك سالو আর فالوك সাই কেনে আমি এবলে উঠি এলো আর উঠি এসা এই বস্তু তো কি বা কি খাব না কি ব্লেক বস্তু কি বা তা কি বা নাম সাম না জানা নাম সাম জানা যে কবছন কিন্তু এতে কিন্তু নাম তো লেখা না এই উনবার নাম তো লেখা থাকে এটা কিন্তু নাম তো লেখা না আমি সালো নাম তো লেখা থাকে না আর ইন কো হত উঠি হত উঠি হত উঠি হত উঠি হত উঠি হত ঘুরে ছড়ে বিখে গেছি আর বলে কি মান কি বা সাবা জায়গা আছো আর এতে সগুণতা আছে আর সগুণ দুটো আছে মাংস দিছি আর একদিন কি কে দিছি মানে খাদা খানা পাওয়াকে সগুণে মাংস খাই আছে কি মাংস বা গরুরে না ছাগলরে না কি হুরবা ছাগল নাম পায় মাংস আর এফালে কি হিসাব আছে আর এফালে বহুত যাবা আছে আর মই নাই বইয়ে গেল কি রে জানাল তোর হ্যাঁ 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 তোক সাবা আছে আমার ফালে শাকবার আকা জানে শাহ সার হ থেকে আছে বাগাতো আছে যেমন ডাঙার একো চেপচিটি বহুত বেছি ইও চাগে অলপ মাল মাগুর আছে এই আছা দুটা আছে বহুত দূর আছে এক মাস জুম করি আনি দিম এই সা সা এইটো এইটো এটা আর এইটো এটা এ দুটা আছে আরো ফেলা আছে নাকি ভাই ফেলে না হাত না এটা পানি চানি খাওয়া লাগে পানি চানি খাওয়া এতে আরো হা হা এ মালিক বিরাট ডাঙার ডাঙার সিকিবে কারণ ইয়াতে যদি এত মানুষ হুমে যায় শেষ আর হই এইটো হৈছে কিবা নীল গাই আৰু নীল গাইটো এই চাওঁ এনেকুৱা কিবা নীল গাই মানে বস্তুটো কি বা চেম গৰুৰ দৰে আৰু অন্তৰত হাঁহ আছে কাৰণে সেই হৈছে চাইক গৰুৰ দৰে আৰু এইটো এটা হাঁ বহুত গুটি আছে এই সিফালেও আছে এনেকুৱা এই সিফালেও আছে অসমৰ গৌৰৱ হৈছে অসমৰ গৌৰৱ এখেঙীয়া গড় অসমৰ সন্মান জীয়াই ৰখা কথাটো হয় কি এখেঙীয়া গাৰ সকলোতে যাব পাৰি ক'ত এখেঙীয়া গাৰ ক'ত বিখ্যাত বা ক'ত আছে বেছিকৈ সকলোতে কয় অসমীয়া সেই অসমীয়া গড় তাতে চিৰিয়াখানাত মাত্ৰ আছে এটা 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 প্লাজুৰ কথা কিন্তু হ'লেও এটাই আছে মাত্ৰ এইটো ইমু চৰাই আৰু ইমু চৰাই এইটো আৰু ইমু চৰাই একবাৰ চাওঁ আমি তহঁতেও চাহ তোমালোকৰ চাহ এইটো ইমু ইমু ইয়াৰ নাম্বাৰ কিবা ইমু কোৱা
সাড়েটামান আছে এইটো এটা এই সিফালে এটা চাৰিটামান আছে আৰু সিফালে যাওঁ কিমান বাকী আছে যাই কিনে আৰু ইচ্ছা নাও আছে মাথাৰ বিষটামান আছে মোৰ এইবাৰ আমি ঘৰিয়াল দেখাম এই চা ঘৰিয়াল এইটো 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 এতিয়া আৰু পানীত আছে কেইটামান এই পানীত আছে মনি নাপায় এইফালে এতে এটা আছে এতে এটা আছে এতে এটা এইটো গাই টু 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 পাৰ্ক ঘুমে ৰাখাটো এই পাৰ্ক ঘুমে আছে এতে এটা লাহে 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 আহি আছোঁ আৰু লাহে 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 আহি আছোঁ আৰু আহি যে খাপ চাপা যাওঁ আৰু অলপ খাপ আহিব খাপ চাপ আছে অজগৰ হাপ কিবা হাপ সেনেকৈ খাপ আছে খাপ চাপ এই যে খাল এটা আছে চাওঁ খালো এইগিলা হাৰ গিলে এই এইগিলাক চাওঁ এইবিলাক চব হাৰ গিলে এনেকৈ হাৰ গিলে চালোঁ আৰু আমাৰ ফেমিলিও আছে যে ফেমিলি মা দুই মা আঠাই সেইফালে খাপ চাপা গৈছে আৰু ময়ো যাওঁ খাপ চাপা আৰু এই এটা হাপটো খাব লাগে ইয়াতে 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 এটা হাপটো আছে আমি খাপ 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 কৰিছে কৈ আৰু এইটো কি হাপবা নাম লিখা নাই দেখোন সেইটো এইটো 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 হাপ এইটো এইটো আৰু এইফালে আছে কৰিছে কৰিছে কৈ আও আ চকাৰি ভেটি কৈ চকাৰি ভেটি এটা কামা দিব লাগে আছে স্যাৰ যাব নাপিবি ঘৰ বোলে আহিব লাগে এইটো চকাৰি ভেটি সেয়া ওলো ওলকে আছে মালদে টুই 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 মানে ৰ'দ পুৰত পৰিছে না বেছিতো ৰ'দ পৰাৰ কাৰণে সেইটো আছে এতিয়া আকৌ চকাৰি ভেটি এতিয়া বেলেগ চকাৰি ভেটি সেই বেলেগ চকাৰি ভেটি এৰে চকে হয় জেতাই আছে খাবা কাৰণে কি দেবা সেই জেতা আৰু এইটো মানে যদি কিবা খুটৱে আৰু মানুহে চবে জানে এইটো অজগৰ নেকি অজগৰ নহয় নেকি গেটখন নাই আৰু এইফালে কিবা আছে এইটো অজগৰ হাপ সেইফালে এটা আছে সেইটো এটা আৰু এইফালে এইটো এটা মানে গ্লাছত ৰ'দ পৰিছে নে ৰ'দ পৰাৰ কাৰণে অলপমান মানে প্ৰব্লেম হৈছে ওচৰৰ পৰা দেখা নাপায় এইটো এইটো আৰু অজগৰ হাপ এনেকুৱা অজগৰ হাপ আছে এতিয়া এটা আছে সেইগিলা চকাৰে ভেটি কিবা বেছি ইমান হাপ নাই কিন্তু আছে আৰু কিবা কিবি জল পহিয়া অজগৰ সেইটো অজগৰ হাপৰ ওচৰত আছোঁ দেই যে গ্লাছ ফাটি বোলে সেই কিন্তু কথাটো নাখাই দিছোঁ অজগৰ হাপ এয়া চানা চানা কাঁচো আৰু চানা চানা আৰু এইটো কি ঘৰিয়াল সেই চানা মানে চানা কাঁচো এটা আছিল সৰু একেবাৰে সৰু ই মানে পলাল এই চানা চানা ঘৰিয়াল চাওঁ চানা মানে ডাঙৰ কেইটা ইতিমধ্যে দেখাইছোঁৱে আগতে কিন্তু চানা মানকেইটাও আও মানে চানা চানা সৰু সৰু এইটো চানা তাৰমানে এইগিলা চানা আৰু আৰু এইফালে আছে ৰ এয়া চানা চানা আমি চিৰিয়াখানাখন পুৰা চাইলোঁ আৰু ক'ত কিবা থাকিল নেকি সেইটো বাৰু নাজানো আৰু মানে কি গা বেয়া যিহেতু ইয়াতে বস্তুটো সৰু ছোৱালী খেল নাই আহি আৰু খেল নাহালি ভিতৰতো মানে আমি ইয়াতে সামৰণি মাৰোঁ ইয়াতে সামৰণি মাৰোঁ মানে আমি বস্তুটো মানে কি হৈছে এই যে কালি পা কালি ৰাতি ৰাতিপুৱা খোৱা নাই পৰিয়াখানা ৰাতি ভাত খাইছোঁ আৰু আজি ৰাতিপুৱা খোৱা নাই আকৌ ইচ্ছাকলৈ খোৱাই নাই কাৰণ চবৰে গা চা বেয়া দুৰ্বল এনেও তাতে মোৰ মাথা বিষ জ্বৰ কিবা কিবি হৈছে মাত চাত বহি গৈছে আৰু ভিতৰতো মানে ইয়াতে সামৰি মাৰোঁ একবাৰ তাৰমানে ইয়াতে উঠো ইহঁতে উঠি কেনে ইয়াতে মই একবাৰ উঠিম উঠি কেনে ই মই উঠিম বাপাৰ সৰু সৰু আৰু মই উঠি কেনে ভিতৰতো পাই পাই দিওঁ সিহঁতে একবাৰ আহোঁতে নিপিনে এটা ঘৰ উঠি ৰ সৰু ছোৱালী মূল্য সৰু ছোৱালী দৰাইকে একবাৰ উঠি ৰ একবাৰ কেনে লাগে এ দুপা তোমার মাই মরল তাও তাও